পুনৰ স্বাগতম। আমি ইতিমধ্যে জনাইছোঁ হাজোৰ পৰিৱেশ দেখুৱাইছিল আমাৰ সতীৰ্থ সাংবাদিক গীতাশ্ৰীয়ে। আবিৰৰ ৰঙত কিদৰে ৰঙীন হৈ পৰিছিল ৰাজ্যবাসী, হাজোবাসীৰো মনত আনন্দৰ পাৰ ভঙা উচাহ। উজনি নামনিৰ সৰ্বত্ৰ দেখা গৈছে এইদৰে ফুলগুৎসৱৰ পাৰ ভঙা উচাহ। বৰপেটা, বটদ্ৰৱা, মাজুলী সকলোতে একেই ৰঙে ৰখে একাকাৰ হৈ পৰা দেখিবলৈ পোৱা গৈছে। পৰম্পৰা অক্ষুণ্ণ ৰাখি আজি বৰপেটা বৰধামত উদযাপন কৰা হৈছে সুৱেৰী। আৰু এই সুৱৰী উদযাপন কৰাৰ পোনপটীয়া সম্প্ৰচাৰত আমি যাব বিচাৰিম। আমাৰ সৈতে সংযুক্ত হৈছে বলেন ভট্টাচাৰ্য, আমাৰ জ্যেষ্ঠ সাংবাদিক। আমি বলেনৰ সৈতে সংযুক্ত হৈছোঁ। বলেন, কেনে পৰিৱেশ বৰপেটাত এতিয়া? বৰপেটাৰ বৰধামত সুৱেৰী উদযাপন কৰা হৈছে। চাওক, আপুনি কোৱাৰ ধৰণে যে পাৰ ভঙা উৎসাহেৰে এতিয়া যেন বিৰাজমান সৰ্বত্ৰ বৰপেটা। আৰু দেখিব পোৱা গৈছিল পুৱাৰ ভাগৰ পৰা আমি সেই দৃশ্যাংশ দেখুৱাইছিলোঁ। আৰু কিছু সময় পূৰ্বে যিহেতুকে কলবিলৈকে সত্ৰৰ যি মূল স্থান লৈ যোৱা হৈছিলে আৰু তাৰপিছত পুনৰবাৰ উভতি লৈ অহা হৈছে। আৰু দেখিব পোৱা গৈছে এই মুহূৰ্তত কিছু সময় পূৰ্বে যি বা ভাওনা নিয়ম থাকে সেই নিয়ম ইতিমধ্যে সম্পন্ন হৈছে। আৰু তাৰপিছত দেখিব পোৱা গৈছে যে গোসাঁই প্ৰদক্ষিণ পৰ্ব এই মুহূৰ্তত চলি থকা হৈছে। আৰু সেই পৰ্ব উপভোগ কৰাৰ কাৰণে হাজাৰ হাজাৰ লোকৰ সমাগম ঘটিছে। যিসকল লোক পুৱাৰে পৰা অতি অপেক্ষাৰে এই দৃশ্য উপভোগ কৰাৰ কাৰণে অতি অপেক্ষাৰে বাট চাই আছিলে। আবিৰৰ ৰং সানি সকলোৱে মতলীয়া হৈ পৰিছে। পৰিৱেশ চৌকা চাৰিওকাণত ক্ৰিয়া মাথোন দেখিব পোৱা গৈছে। হোলী গীতৰ বিৰাজমান হৈছে, আবিৰ সানিছে আৰু সকলোৰে মনত উৎসাহ আনন্দ আৰু বিৰাজ কৰিছে এই পৰিৱেশে। আৰু এই পৰিৱেশে সূচাইছে মাথোন এটা কৃষ্টি সংস্কৃতি জীয়াই ৰখাই নহয়, সকলোৰে মাজত ভাতৃত্ববোধ জীয়াই ৰখাৰ যেন এক এক কাৰ্য। আৰু এয়া এক তাৰে কাৰণেই দেখিব পোৱা গৈছে যে এই গোটেই পৰিৱেশ পৰম্পৰা ৰক্ষা কৰি চলিছে। এফালে দেখিব পোৱা গৈছে যে গোসাঁই গৃহ ইতিমধ্যে গোসাঁই প্ৰদক্ষিণ কৰি থকা হৈছে। আৰু আনফালে যদি আমি এই মুহূৰ্তত মজগুল হোৱা যি দৃশ্যাংশ দেখুৱাইছোঁ সেই দৃশ্যাংশ হৈছে যে হোলী গীতত মজগুল হৈছে একাংশ। এইদৰে তৰপে তৰপে দেখিব পোৱা গৈছে এটাৰ পাছত আনটোকৈ দলে ইয়াত হোলী গীত প্ৰদৰ্শন তেখেতসকলে গাই আছে, পুৱাৰে পৰা গাই আছে। আমি পুনৰবাৰ সেই দৃশ্যাংশৰ মাজলৈ এই মুহূৰ্তত গুচি গৈছোঁ। আৰু তাত দেখিব পোৱা গৈছে বিশেষকৈ বলেন ভট্টাচাৰ্য, আমি দেখিছোঁ সামগ্ৰিক পৰিৱেশ আপুনি সুন্দৰকৈ দেখুৱাইছে। সকলো মত্ত হৈছে হোলী গীতৰ মাজত আৰু সকলোৱে এইদৰে আনন্দ ফূৰ্তি কৰা দেখিবলৈ পোৱা গৈছে। বলেন ভট্টাচাৰ্য, ধন্যবাদ জনাইছোঁ আপোনাক এই মুহূৰ্তত, ইমান সুন্দৰ পৰিৱেশ আমাক দেখুৱালে। কিন্তু আৰু এইদৰেই দেখিবলৈ পোৱা গৈছে সকলোতে, উজনি নামনি সকলোতে দেখিবলৈ পোৱা গৈছে হোলীৰ মাদকতা, ফাকুৱাৰ মাদকৰা। সমান্তৰালকৈ হাজোতো আমি পৰিৱেশ দেখুৱালোঁ, বৰপেটাৰ পৰা পৰিৱেশ দেখুৱালোঁ। কিন্তু এই মুহূৰ্তত সময় হৈছে বাতৰিৰ পৰা বিদায় লোৱাৰ।